খবর দিবলৈ লৈছো উৎকুস লুয়ার অভিযোগত এগৰাকী আৰক্ষী বিষয়া গ্ৰেপ্তাৰ কৰা হৈছে নাম তেওঁৰ হাইদৰ হুসেইন বুলি জানিব পৰা গৈছে ৰাজ্যৰ এটা প্ৰান্তৰ পৰা আহিছে এই খবৰ আমি আপোনালোকৰ গাতৰতে লৈ আহিছো এই মুহূৰ্তত হবি এক খবৰ ঘুষ লৈ গ্ৰেপ্তাৰ হৈছে এগৰাকী আৰক্ষী বিষয়া উৎকুস লুয়ার অভিযোগত গ্ৰেপ্তাৰ হৈছে আৰক্ষী বিষয়া আৰু এই খবৰ আমাৰ ৰাজ্যৰ এটা প্ৰান্তৰ এয়া হৈছে কাৱৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হাইদৰ হুসেইন তেওঁৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে উৎকুস লুয়াৰ অভিযোগত ৰূপহীহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হাইদৰ হুসেইনক মাটি বাৰীৰ গোচৰ মীমাংসাৰ নামত উৎকুস লুয়াৰ অভিযোগ উত্থাপন হৈছে হাইদৰ হুসেইনৰ বিৰুদ্ধে আৰু ৰূপহীহাট আৰক্ষী থানাত জেৰা চলাই থকা হৈছে বৰ্তমান এইগৰাকী অভিযুক্ত আৰক্ষী বিষয়াক আৰু আমাৰ হাতত আহি পৰিছে দৃশ্যাংশ এয়া আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে সতীৰ্থ সাংবাদিকে নগাঁৱৰ পৰা প্ৰেৰণ কৰিছে খবৰ এটা ডাঙৰ খবৰ আহি পৰিছে যিহেতু ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে অপৰাধীৰ বিৰুদ্ধে আৰক্ষীয়ে মাত মাতিব লাগিব বা অপৰাধীক কেতিয়াও ৰেহাই দিব নালাগিব আৰু তাৰ পাছতে এইবাৰ এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ পাছত আৰক্ষীয়ে এইবাৰ এইগৰাকী আৰক্ষী বিষয়াক গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে নগাঁৱৰ সতীৰ্থ সাংবাদিকে প্ৰেৰণ কৰিছে খবৰ এটা ডাঙৰ খবৰ পোৱাৰ ভাগতে কিয়নো এগৰাকী আৰক্ষী বিষয়াই উৎকুচ লোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে আপোনালোকে বাওঁফালে স্ক্ৰীণত দেখিবলৈ পাইছে এটা দৃশ্যাংশ আৰু এইগৰাকী আৰক্ষী বিষয়া হৈছে হাইদৰ হুসেইন তেওঁ উৎকুচ লোৱাৰ অভিযোগত কাৱৈমাৰী আৰক্ষী চকীৰ এইগৰাকী ভাৰপ্ৰাপ্ত বিষয়াক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বুলি জানিব পৰা গৈছে যিহেতু অপৰাধীৰ বিৰুদ্ধে কেতিয়াও মাফ নহ'ব বুলি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল আৰু আৰক্ষীক আহ্বান জনাইছিল যাতে নাৰী বা মহিলা আৰু শিশুৰ সৈতে নৰম হৈ অপৰাধীৰ বিৰুদ্ধে অধিক কঠোৰ শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগিব তেনে এটা আৰক্ষীৰ দলহে মোক লাগে বুলি কৈছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ পাছতেই আমাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত ক্ষিপ্ৰ গতিৰে এনেধৰণে বহু একচন লোৱা পৰিলক্ষিত হৈছে আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে খুদ এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু মাটি বাৰীৰ গোচৰ মীমাংসাৰ নামত এইগৰাকী আৰক্ষী বিষয়াই উৎকুচ লোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু এওঁ হৈছে ৰূপহীহাট ক্ষমা কৰিব এওঁ হৈছে কাৱৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু হাইদৰ হুসেইন তেওঁৰ নাম ৰূপহীহাট আৰক্ষীয়ে গ্ৰেপ্তাৰহে কৰিছে হাইদৰ হুসেইনক মাটি বাৰীৰ গোচৰ মীমাংসাৰ নামত উৎকুচ লোৱাৰ অভিযোগ উত্থাপন হৈছে কাৱৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হাইদৰ হুসেইনৰ বিৰুদ্ধে আৰু উৎকুচ লোৱাৰ অভিযোগত অৱশেষত ৰূপহীহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হাইদৰ হুসেইনক ৰূপহীহাট আৰক্ষী থানাত বৰ্তমান জেৰা চলাই থকা হৈছে এগৰাকী আৰক্ষী বিষয়াক যদি মন্তব্য আছে আমি এই মুহূৰ্তত আগবঢ়াম মন্তব্য পিছত মই মোক ফোন কৰিছে যে পিছত মই গৈছোঁ যোৱাৰ পিছত তাক মই পাইছোঁ অফিচাৰে তাক এৰেষ্ট কৰিব গৈছে পিছত এৰেষ্ট কৰাৰ সময়ত সি অকণমান হুলস্থুল কৰিছে হুলস্থুল কৰাৰ পিছত এই মূৰত এইখিনিত আপোনাৰ গাড়ী কিবা কিবি লাগিছে সেইকাৰণে এই অকণমান বাকলি উঠিছে মই নাই যিটো আঁচনি কেছ দিছে এইটো মাটিৰ নহয় মোবাইলৰ কিবা মাৰপিট কৰি মোবাইল ৰাখি দিছে নাই নাই আৰু কি মাৰপিট কৰা নাই কিন্তু মই যিখিনি দেখিছোঁ এই গাড়ীত লাগিছে মূৰত যিখিনি দাগ হৈছে এইটো গাড়ীত লাগিছে এতিয়া তেওঁ ঘৰত আছিলে ঘৰত আছিলে অঁ কিহৰ কাৰণে আনিছে গম নাপায় মইতো গম নাপাওঁ দেই অঁ কি কাৰণে আনা হৈছে আপোনাক গম নাপায় এতিয়া ক'ত আছে ক'ত তেওঁ আৰু এয়া আছিল মন্তব্য কিন্তু মন্তব্যটো দেখিবলৈ পোৱা গৈছে আৰক্ষীগৰাকীয়ে তেওঁ জ্ঞাত নহয় বুলি কৈছে কিন্তু সতীৰ্থ সাংবাদিকে প্ৰেৰণ কৰা তথ্য অনুসৰি এয়া কাৱৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া হাইদৰ হুসেইনৰ বিৰুদ্ধে উৎকুচ লোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু তাৰ বাবে ৰূপহীহাট আৰক্ষীয়ে বৰ্তমান তেওঁক ৰূপহীহাট আৰক্ষী থানাত জেৰা চলাই থকা হৈছে বুলি জানিব পৰা গৈছে